গুড মৰ্ণিং ৰাইজ সকল, কি খবৰ সকলোৰে? আশা কৰোঁ সকলোৱে ভালে আছে, আমিও ভালে আছোঁ। আৰু এইটো ভিডিঅ' হ'ল গৰম, মানে ঠাণ্ডা নপৰাতে, গৰম পৰি থাকোঁতে খানাপাৰা ফিল্ডৰ তাত মানে মেলা হৈছিল। মেলাত যাওঁতে মই আইচক্ৰীমৰ পেকেট কেইটামান লৈ আহিছিলোঁ, কেইটামান মানে তিনিটা আনিছিলোঁ। তাৰে আইচক্ৰীমৰ বনাইছিলোঁ, আইচক্ৰীম বনোৱা ভিডিঅ' মই মানে অকণমান ৰাখি থৈ দিছিলোঁ, সেইটো কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। তো চাই থাকিব ভিডিঅ'টো। মোৰ চেনেলত যোনে যোনে নতুনকৈ ভিজিট কৰিছে, চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, লাইক কৰিব, কমেণ্ট কৰিব, আৰু লগতে মোৰ ফেচবুক পেজটো ফলো কৰি ল'ব। তো চাই থাকিব কেনেকৈনো আইচক্ৰীম বনালো। এনার্জি দিস চকলেট, এটো চকলেট ডার্ক মিল্ক উইথ এনার্জি, আর এটো ভেনিল কি কুলফি, কেসার পিস্তা কুলফি, তিনটা ফ্লেভার আনিছো। এটা কোনটো খাবা? কুলফি তো, কুলফি কুলফি কুলফি। হ্যাঁ, তো এই দুটা দিস হে কোটি ইন লোকো বহিষ্কার বহিষ্কার এটো আউট কর দো, এটো ইন কর দো। তো ইয়ে বানাউঙ্গি, thank you.